গৰ্ভত পাঁচমহীয়া সন্তান দুই। দেশৰ বাবে কৰ্মৰত অবিচল এগৰাকী অসমীয়া বিজ্ঞানীৰ নাম হৈছে নিধি শৰ্মা। চন্দ্ৰযান তিনিৰ সফল উৎক্ষেপণৰ পাছতে উৎফুল্লিত হৈ পৰিছে দেশবাসী। এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ভাৰতৰ লগতে সমগ্ৰ বিশ্ব। এই চন্দ্ৰযানৰ লগত এক গভীৰ সম্পৰ্ক আছে অসমৰ, কিয়নো চন্দ্ৰযানৰ লগত জড়িত হৈ আছে অসমৰ গৌৰৱ স্বয়ং দত্তৰ নাম। চন্দ্ৰযানৰ তিনিৰ সফল উৎক্ষেপণৰ পাছতে চৰ্চালৈ আহিছে আন এগৰাকী অসমীয়া বিজ্ঞানীৰ নাম, নাম নিধি শৰ্মা। অসমৰ তিনিচুকীয়াৰ পৰা ওলাই গৈ এটা দশক ধৰি ঈশ্বৰৰ সৈতে জড়িত হৈ আছে অসমৰ বিজ্ঞানী নিধি শৰ্মা। তিনিচুকীয়াৰ দীপক দেৱ আৰু শিখাদেৱৰ বোৱাৰী কেৱল চন্দ্ৰযান তিনিতে নহয়, চন্দ্ৰযান দুয়ৰ পৰাই জড়িত হৈ আছে ঈশ্বৰৰ লগত। পিছে দুৰ্ভাগ্যবশতঃ বিফল হৈছিল ভাৰতৰ চন্দ্ৰযান দুই অভিযান। ইয়াৰ পাছতে যথেষ্ট ভাগৰি পৰিছিল দেশৰ বিজ্ঞানীসকল। এই অভিযানৰ পাছতে এক সাক্ষাৎকাৰত তেওঁ কৈছিল, আমি শেষ পৰ্যায়ত উপনীত হৈছিলোঁ। খুব আগ্ৰহেৰে কম্পিউটাৰৰ সন্মুখত আমি বহি যানখনৰ গতিবিধি চাই আছিলোঁ, কিন্তু সফলতা পাবলৈ মাত্ৰ এখোজ থাকোঁতে আমি বিফল হ'লোঁ। সেই সময়ত খুব হতাশাই আমাক বেৰি ধৰিছিল। এটা সন্তানৰ দৰে চন্দ্ৰযান দুয়ৰ জন্ম দিয়াৰ পৰা তাৰ মৃত্যুলৈকে আমি লালন পালন কৰিলোঁ। কিন্তু 2019 চনৰ 2 ছেপ্টেম্বৰ আমাৰ বাবে বৰ দুখৰ দিন আছিল। সেইদিনা আমাৰ সন্তানটো চন্দ্ৰৰ কক্ষপথত হেৰাই যায়। চন্দ্ৰপৃষ্ঠৰ পৰা 2.1 কিলোমিটাৰ দূৰত্ব হেৰাই যায় চন্দ্ৰযান দুই। চন্দ্ৰযানৰ বিফলতাৰ পাছত ঈশ্বৰৰ বিজ্ঞানীসকলৰ কঠোৰ পৰিশ্ৰম আৰু প্ৰয়াসৰ ফলতে আজি এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ল সমগ্ৰ বিশ্ববাসীৰ মাজত ভাৰতবৰ্ষ। চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰা প্ৰথম দেশ হ'ল ভাৰতবৰ্ষ। ভাৰতৰ এই সফলতাৰ লগতে অসমৰ দুই যোগ্য সন্তান স্বয়ন দত্ত আৰু নিধি শৰ্মাৰ সফলতাত গৌৰৱান্বিত হৈ পৰিছে সমগ্ৰ ৰাজ্যবাসী। গৌৰৱত ফুলি উঠিছে নিধি শৰ্মা পৰিয়ালৰ প্ৰতিজন সদস্যৰ বুকু। বোৱাৰীৰ সফলতা কি কয় পৰিয়ালৰ লোকে? পুৰা দেশবাসীলৈকে মোৰ সাদৰ প্ৰণাম। আজিৰ দিনটো কাৰণে আমালোকে ইমান দিনৰ পৰা বহি আছিলোঁ, যিটোৰ কাৰণে যিটো সংবাদ শুনাৰ কাৰণে বহি আছিলোঁ, আজি এইটো সাৰ্থক হ'ল। আমালোকে চবে বহুত খুচি, গোটা ভাৰতবাসী খুচি, আমিতো খুচি হ'ম যিহেতু আমাৰ বোৱাৰী চবেৰ আশীৰ্বাদ তাইৰ লগত, তাইৰ টীমৰ লগত আছিলে, এইকাৰণে তেখেতে আজি ইমান ভালদৰে এইটো কামটো সফল হ'ল। অলপ আগতে মই দেশৰ প্ৰধানমন্ত্ৰী মোদীজীৰ ভাষণ শুনি আছিলোঁ, তেখেতো ইমান খুচি, ইমান খুচি, ইমান খুচি হৈ তেখেতে কৈ আছে যে আজি ছাকচেছফুল হ'ল। এইটোৰ কাৰণে, এই দিনটোৰ কাৰণে চবে বহি আছিলে, চবে অপেক্ষা কৰি আছিলে। আজিৰ পৰা তাই অকণমান টেনশ্যন ফ্ৰী হ'ব, গোটেই টীম অকণমান টেনশ্যন ফ্ৰী হ'ব। ইমান পৰিশ্ৰম কৰিলে আজি পৰিশ্ৰমৰ ফল তেখেতে পালে, ভাল ফল পালে। তিনিচুকীয়াৰ বোৱাৰী নিধিৰ পিতৃগৃহ হৈছে অসমৰ বৰাক উপত্যকাত। নিধিৰ পিতৃয়ে এটা ব্যক্তিগত খণ্ডৰ কোম্পানীত কৰ্মৰত আছিল আৰু ইয়াৰ বিপৰীতে মাতৃ আছিল চৰকাৰী খণ্ডৰ এগৰাকী চাকৰিয়াল। নিধিৰ স্বামী দীপকদেৱো পেছাত আছিল এগৰাকী অভিযন্তা। গৰ্ভত পাঁচমহীয়া সন্তান লৈ ঈশ্বৰৰ প্ৰতিটো গুৰুত্বপূৰ্ণ প্ৰজেক্টত নিধি শৰ্মা জড়িত হৈ আছিল। চন্দ্ৰযান তিনিৰ মিছনৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে এই নিধি শৰ্মা। আৰু আজি এই সফলতাৰ পাছত ঈশ্বৰৰ প্ৰতিগৰাকী বিজ্ঞানীৰ লগতে এতিয়া প্ৰশংসাৰ পাত্ৰ হৈ পৰিছে অসমৰ সন্তানদ্বয় নিধি শৰ্মা আৰু স্বয়ন দত্ত। দুয়ো যোগ্য সন্তানক লৈ আজি গৌৰৱান্বিত অসমৰ প্ৰতিজন। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।